ডিগবৈত ড্ৰেনেজ বিস্ফোৰণৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু আজি ঘটনাস্থলীত গৈ উপস্থিত হৈছে গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ কেইবাটাও মন্তব্য কৰিছে আৰু বিশেষকৈ এটা কথা কৈছে যে কা পুৰুষালী তেওঁ টুইটত এই কথাষাৰ উল্লেখ কৰিছে যে কা পুৰুষালী কেনে এনেধৰণৰ কা পুৰুষালী সহ্য কৰা নহ'ব এনেধৰণৰ কেইবাটাও তেওঁ মন্তব্য কৰিছে টুইটাৰ টুইট যোগেও তেওঁ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু ঘটনাস্থলীত উপস্থিত হৈও ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীয়ে কেইবাটাও মন্তব্য কৰিছে এই মুহূৰ্তত আমি আপোনালোকক এই গুৰুত্বপূৰ্ণ বাতৰিটো আগবঢ়াব ওলাইছোঁ যে দুৰ্বৃত্তৰ কা পুৰুষালী কেতিয়াও সহ্য কৰা নহ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ডিগবৈত যিধৰণৰ ঘটনা সংঘটিত হৈছিল তাৰ পাছত আহ্বানো জনাইছে মুখ্যমন্ত্ৰীয়ে যাতে শান্তিৰ পৰিৱেশ বিনষ্ট নহয় ডিগবৈ বিস্ফোৰণৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য মৃতকলৈ 5,00,000 টকাৰ সাহায্যৰ কথা ঘোষণা মুখ্যমন্ত্ৰীৰ লগতে আহতসকলৰ চিকিৎসাৰ কথাও উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আৰু অৱশ্যে কঠোৰ ভাষাৰে টুইটত মন্তব্য কৰি কৈছে যে দুৰ্বৃত্তৰ কা পুৰুষালী কেতিয়াও সহ্য কৰা নহ'ব তাৰ লগতে শান্তি পৰিৱেশ বিনষ্ট নকৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘটনাস্থলীত গৈ উপস্থিত হৈছেগৈ তেওঁ পৰিস্থিতিৰ বুজ ল'বলৈ তাত গৈ উপস্থিত হৈছে প্ৰথমে আমি আপোনালোকক টুইটটো দেখুৱাব বিচাৰিছোঁ টুইটত কি ক'লে মুখ্যমন্ত্ৰীয়ে এয়া মুখ্যমন্ত্ৰীৰ টুইট আৰু মুখ্যমন্ত্ৰীয়ে নিজৰ টুইটত এই কথা উল্লেখ কৰি কৈছে আৰু মুখ্যমন্ত্ৰীয়ে টুইটত কৈছে যে টিংৰাই চাৰিআলি বজাৰত কালি সংঘটিত গ্ৰেনেড বিস্ফোৰণস্থলীত পৰিদৰ্শন কৰি ঘটনাৰ চৰজমিন বুজ লওঁ দুৰ্বৃত্তৰ এনে কা পুৰুষালী কেতিয়াও সহ্য কৰা নহ'ব অপৰাধীক তৎকালে কৰায়ত্ত কৰাৰ বাবে অভিযান জোৰদাৰ চলাই তুলিবলৈ কৰি তুলিবলৈ আৰক্ষীক নিৰ্দেশ দিওঁ এই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট য'ত তেওঁ কৈছে যে এনেধৰণৰ কা পুৰুষালী কেতিয়াও সহ্য কৰা নহ'ব আৰু সোনকালে দোষীক কৰায়ত্ত কৰাৰ বাবে আৰক্ষীক নিৰ্দেশ দিয়া হৈছে এয়া মুখ্যমন্ত্ৰীৰ টুইট আৰু সম্পূৰ্ণৰূপে কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডিগবৈৰ কালি যি গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল তাত দুজনকৈ লোকৰ প্ৰাণহানি হৈছে আৰু দুজন লোক আহত হৈছে আৰু এই ঘটনাৰ বুজ ল'বলৈ মুখ্যমন্ত্ৰী স্বয়ং নিজে ঘটনাস্থলীত উপস্থিত হৈছে আৰু টুইট কৰি কা পুৰুষালী কেতিয়াও সহ্য কৰা নহ'ব বুলি মুখ্যমন্ত্ৰীৰ কঠোৰ স্থিতি তাৰ লগতে মুখ্যমন্ত্ৰী আজি গৈ উপস্থিত হৈছিলগৈ ঘটনাস্থলীত আৰু শান্তি পৰিৱেশ বিনষ্ট নকৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডক্টৰ শৰ্মাৰ মন্তব্য এই মুহূৰ্তত আহি পৰিছে মুখ্যমন্ত্ৰীৰ মন্তব্য আমাৰ হাতত আহি পৰিছে মন্তব্য এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছোঁ মই সকলোকে আহ্বান জনাইছোঁ যে আমাৰ যাতে শান্তিৰ পৰিৱেশ আমি কোনো কাৰণতে বিঘ্নিত হ'ব নিদিওঁ এই ঘটনাৰ লগত যিসকল জড়িত তাক তদন্ত কৰি আইনৰ বিচাৰলৈ আনিবৰ বাবে ইতিমধ্যে আৰক্ষী প্ৰশাসনক মই নিৰ্দেশ দিছোঁ মৃত দুয়োগৰাকী ব্যক্তিৰ পৰিয়াললৈ 5,00,000 টকাৰ আৰ্থিক সাহাৰ্য আমি প্ৰদান কৰিম ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত আন দুগৰাকী চিকিৎসাধীন হৈ আছে তেখেতসকলৰো আমি চিকিৎসাৰ ব্যৱস্থা কৰিম ইতিমধ্যে মোৰ সতীৰ্থ ৰামেশ্বৰ তেলী সুৰেণ ফুকন তেওঁলোকে ঘটনাৰ বুজ লৈছে আৰু আমি কোনো কাৰণতে যাতে শান্তিৰ পৰিৱেশ বিঘ্নিত নহয় পুনৰবাৰ মই কৈছোঁ তাৰ বাবে যেন সকলোৱে আমাক সহযোগিতা কৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ মই সকলোকে আহ্বান জনাইছোঁ যে আমাৰ যাতে শান্তিৰ পৰিৱেশ আমি কোনো কাৰণতে বিঘ্নিত হ'ব নিদিওঁ এই ঘটনাৰ লগত যিসকল জড়িত তাক তদন্ত কৰি আইনৰ বিচাৰলৈ আনিবৰ বাবে ইতিমধ্যে আৰক্ষী প্ৰশাসনক মই নিৰ্দেশ দিছোঁ মৃত দুয়োগৰাকী ব্যক্তিৰ পৰিয়াললৈ 5,00,000 টকাৰ আৰ্থিক সাহাৰ্য আমি প্ৰদান কৰিম ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত আন দুগৰাকী চিকিৎসাধীন হৈ আছে তেখেতসকলৰো আমি চিকিৎসাৰ ব্যৱস্থা কৰিম ইতিমধ্যে মোৰ সতীৰ্থ ৰামেশ্বৰ তেলী সুৰেণ ফুকন তেওঁলোকে ঘটনাৰ বুজ লৈছে
আৰু আমি কোনো কাৰণতে যাতে শান্তিৰ পৰিৱেশ বিঘ্নিত নহয় পুনৰবাৰ মই কৈছোঁ তাৰ বাবে যেন সকলোৱে আমাক সহযোগিতা কৰে তাৰ বাবে মই অনুৰোধ। আৰু এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আছিলে। আমি আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাই আছোঁ। দুৰ্বৃত্তৰ কাপোৰ খালি কেতিয়াও সহ্য কৰা নহ'ব বুলি স্পষ্ট আৰু কঠোৰ স্থিতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। শান্তি পৰিস্থিতি বিনষ্ট নকৰিবলৈ আহ্বান জনোৱা হৈছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা। ঘটনাস্থলীত বৰ্তমান গৈ মুখ্যমন্ত্ৰী উপস্থিত হৈছে, ঘটনাস্থলীৰ বুজ লৈছে। ডিগবৈ বিস্ফোৰণৰ পাছতে মুখ্যমন্ত্ৰীৰ টুইটাৰ আৰু সাংবাদিকৰ আগত মন্তব্য, তাৰ লগতে 500,000 টকা মৃতকৰ পৰিয়াললৈ সাহায্য হিচাপে আগবঢ়োৱাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী, আৰু আহতসকলৰ বাবে চিকিৎসাৰ ব্যৱস্থাৰ কথাও উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু অপৰাধীক তৎকালে কৰায়ত্ত কৰাৰ বাবে আৰক্ষীক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। কঠোৰ স্থিতি ডিগবৈৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনা, আৰু ঘটনাক লৈ এতিয়া কঠোৰ স্থিতি গ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে কৈছে যে দুৰ্বৃত্তৰ কাপোৰ খালি সহ্য কৰা নহ'ব আৰু শান্তিৰ পৰিস্থিতি বিনষ্ট নকৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ।